গুড মর্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে সকলো ভালে কুশলে আছে। মোৰ বাৰু ইমান ভাল নহয়, কাৰণ মোৰ পুৰা চৰ্দি লাগিছে আৰু মোৰ যান্ত্ৰৰ গাটো ইমান ভাল নহয়। বাৰু বাকী যিয়ে নহওক, আজি মই আহিছোঁ অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো এফালেকে চাই থাকিব। আজি মানে ঘৰটো বেলেগ বেলেগ পাইছে ন, মাহঁতৰ ঘৰত আছো মই, পৰহি সন্ধিয়া আহিছিলোঁ। কালি এনেকৈ ভিডিঅ' বনোৱা নহ'ল গাটো বেয়া কাৰণে, আজি ভাবিছোঁ ভিডিঅ' এটা বনাম। আজি মানে কিবা অলপ আছে আমাৰ ঘৰত, কি আছে সকলোখিনি আপোনালোকে নিশ্চয় থাম্বনেইলটো চাই গম পাইছে। বাৰু সেইখিনি আপোনালোকক দেখাম বুলি ভাবিছোঁ, গাঁৱৰ ফালে কেনেকুৱা ধৰণৰ কি নিয়ম হয় আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকিব। মই মানে এতিয়া একেলগে গা পা ধুই ল'লোঁ, মই বাচনখিনি ধুই কিনে গা ধুলোঁ, অলপ কাপোৰো আছিল কাপোৰ সেইখিনিও ধুই দিলোঁ। কালি ৰাতি বমি কৰিছিলহি, বিচনাতে এইবোৰ ধুলোঁ, মায়ে ৰুম চুম ঝাৰু দিলে। আমাৰ ঘৰৰ বস্তুবোৰ ওল্টা পোল্টা হৈ আছে কাৰণ ঘৰৰ কাম চলি আছে যে, সেয়ে ঠিক ঠাক কৰাই নাই, কামখিনি সম্পূৰ্ণ হোৱা নাই। মোৰ ঝাৰু চলি আছে। এইফালে মানে খুৰীমাৰ মায়ে, সেইটো খুৰীমাৰ বৌয়ে, মানে মামী, আমাৰ খুৰীমা, এনেকে গোটেইকেইটা লগ লাগি আঞ্জা কাটি আছিল। খুৰীমাহঁতৰ তাতে মানে মোক কালিয়ে ৰাতি ভাত খাব মাতিছিল, কিন্তু মঙলবাৰ কাৰণে মই নাখালোঁ, মাংস আনিছিলোঁ, সেয়ে আজি ৰাতিপুৱা ভাত খাব মাতিছে। আকৌ ভাত খাব আহিছিলোঁ, ফালে খুৰাহঁতে এইবোৰ ৰেডি কৰি আছে। মই আহিছিলোঁ আমাৰ ডাঙৰ মাহঁতৰ ঘৰত, তাৰপিছত এতিয়া ঘৰত গৈ আছো, গাখীৰ গৰম কৰিছিলে, কিন্তু চাই আহোঁ। এয়া আকৌ আহিছোঁ বৰমাহঁতৰ ঘৰত, মানে বৰমাই চাহ বনাইছিল, মই গুচি গ'লোঁ ন, গাখীৰখিনি চাই কিনে আহিলোঁ আকৌ। এইটো আমাৰ বৰমাহঁতৰ ঘৰ, এয়া এইটো মন্দিৰে বনাব নেকি, এইটো জানো। কি বমাছো কৰিছ তুমি, কি বমাছো কৰিছ, এইখিনি ভিডিঅ' মানে কালিৰে হয়, যেতিয়া জাপা থ'ব গৈছিল তেতিয়াই বনাই থোৱা ভিডিঅ'। আজি এইটো ভিডিঅ'ত এড কৰি দিলোঁ আপোনালোকক দেখাবলৈ। এইখিনি মানুহ গৈছিল আৰু মানে জাপা থ'বলৈ গোটেইকেইটা লগ লাগি। আমাৰ জাপাত হ'ব গ'ল পাৰ্টিটো, আমি আছোঁ ঘৰত, গুণক মই ৰাখি আছোঁ ঘৰত, তাৰ অলপ গাটো বেয়া যায় কিনে মই নগ'লোঁ বতাহে বতাহে। গুণ ককাকৰ কোলাত, এইটো মোৰ কিন্তু কাই লৈছে, এইটো কাই, এইটো গুণী বাবা না, আটা আটা আটা
মাত্র যে আপোনালোকক দেখালো হেখিনি মানে জাপালৈ আহিলে আৰু আপোনালোক মই বাৰু আগত এটা ভিডিও এড কৰি দেখাই দিম কালি জাপাত হ'ব ইমান মানুহ গৈছিল কি গৈছিল জাগালে থৈ আছিল জাপা মানে এনেকে থৈ আৰু তুলনি বিয়াত এতিয়া জাপা জাপা লৈ আনিলে এতিয়া গৈছে কইনাক গাত পাব এইখিনি বাৰু দেখাব নোৱাৰিম তাৰে পিছত কি কৰে আপোনালোকক দেখা এতিয়া কইনাক গাত পাব নিছে তাৰে পিছত আৰু কি কি নিয়ম হয় কি হয় সকলোখিনি আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম সকলোখিনি ইফালে খুড়া হাতে মানে আমাৰ সেইদিনা যে দেখাইছিলোঁ খানাত খুড়াই ভাত বনাইছিল সেইজন খুড়া আমাৰ দাদা এনেকে কোনোবা কোনোবা ভাত বনাই আছে সেইখিনি আপোনালোকক পাৰিলে অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু গুণ নাই ৰ'ব এতিয়া গুণক মানে মোৰ দেৱৰজনে আহি লৈ গ'ল আজি আমাৰ মুনু যে আছে মুনুৰ বাৰ্থডে আছিল মুনু আৰু সি নহ'লে কেক নাকাটে সেইকাৰণে তাক আহি কিনে লৈ গ'ল মোকো যাব দিছিল কিন্তু ঘৰত এনেকে কৰ্ম থকাৰ কাৰণে মই নগ'লো গুণক লৈ গ'ল এতিয়া তাতে কেক চেক কাটি কিনে সেইবাৰ লৈ আহিব সেই নহ'লে বেয়াও লাগে পঠাই দিছো যদিও মনটো বেয়া লাগি আছে নহ'লে কিবা খালি খালি লাগি থাকে বাৰু আছো এতিয়া বাহিৰলৈকে যাওঁ আপোনালোকক দেখাই আছো আৰু কইনা গা ধুৱাই আনা তাৰপিছত সকলোখিনি দেখাই যাম আপোনালোকে এয়া আমাৰ বৰমাই ফালে মন্দিৰত ঠিক ঠাক কৰি ঠগি চগি পাতি আছে এতিয়া মানুহবোৰক চাহ দিছে সকলোৱে মিলি চাহ খাই আছে ইয়াতে মালা
Ah, polícia
মানে আমার খুড়া হাতৰ তুলনিৰ দুই নম্বৰী খানাতে আছিল এক নম্বৰীটো বোলে বহাগত হব খৰচৰ ভাগিছে যে লৈ চালে আহিলে থাকিব দিব জাগা নাই সেইকাৰণে এতিয়া নকৰে ডাঙৰকে খানাটো বহাগতে বোলে পাতিব মানে পানু চাৰি কেইটা মাতিব আজি কাউৰকেইটা এনে কাউৰকেইটাক মাতি কিনে এনে খুৱাইছে আৰু নিৰামিষ সৰুকে নিয়মখিনি কৰি থৈ দিছে তাৰপিছত বাকীখিনি বহাগত হব বহাগত আকৌ এটাতে ভিডিঅ' হব আপোনালোকে তেতিয়া গম পাব কি কৰে কি নকৰে এতিয়া আজি যিখিনি আলহী আছিল মানে খুৰীমাৰ মা ঘৰত মামীহঁত তেনেকৈ আছিল গ'ল ময়ো ভাবিছোঁ আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম বেছি দীঘলীয়া নকৰোঁ বহুত বেছি দীঘলীয়া হৈছে ইতিমধ্যে ভিডিঅ'টো আৰু আজিলৈকে ইমানখিনিয়ে ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ যদিহে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব Bye bye. Chúc mừng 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 chúc mừng